খৰিত আছিলে, খৰিত থকা চেৰেনা ইণ্ডিকা মৌ। ইয়াৰ কেনেকৈ শ্বিফটিং কৰা হয়, কেনেকৈ ধৰা হয়, এইটো অকণমান আভাস দিয়া হ'ব এই ভিডিঅ'টো সম্পৰ্কে। হ'ব, খৰিত আছিলে খোৱা হ'ব, কেনেকৈ বান্ধিব লাগিব ফ্ৰেমত, এইটো চেপটো তাৰপৰা উলিয়ালোঁ। এনেকৈ ৰছী ল'ব লাগিব, ৰছী লৈ বান্ধিব লাগিব। বান্ধি দিয়াৰ পিছত এহেঁতক যেতিয়া ভৰাই দিম ইয়াত, নিজে নিজে জইন কৰি পেলাব। নাই নাই, নিজে ৰাখিম, এতিয়া বেলেগত দি লাভ নাই, মোক চব গুচি যাব। বান্ধি দিয়া লগা পিছত কিবা শাকখন আমি ইখন ইখন ধৰক এনেকৈ এৰা নহয়, ইয়াৰ পিছত ইখন ইখন উলিয়াম, ইখন ধৰক উলিয়ালোঁ, মৌকেইটা ধৰক জোকাৰি ল'ব লাগিব এনেকৈ। ইখন চাক উলিয়াই পেলাই এইখন সোমোৱাই দিম বান্ধি, ঠিক এইখনো এনেকৈ পোনকে কাটিব লাগিব এনেকে। ধৰক এনেকে বহাব লাগিব, এইটো অকমান যিহেতু দীঘল আছে। ইয়াত বান্ধোতে খালি ৰস ৰেণুটো যাতে অলপ হ'লেও ইয়াত মানে থাকে, সেইটো অলপ লক্ষ্য কৰিব লাগিব। এই মৌখিনি স্থিতি লৈছে বাঁহটোত, গতিকে